অসম দিৱসৰ পবিত্ৰ দিনটোতে মাৰ্ঘেৰিটাত চাউলুং চুকাফা প্ৰতিমূৰ্তি স্থাপনৰ ভূমিপূজন। মাৰ্ঘেৰিটা মহকুমা হিলভিউত বৃহৎ চুকাফা প্ৰতিমূৰ্তি স্থাপন কৰা হ'ব। আজি মাৰ্ঘেৰিটা মহকুমাধিপতি পবিত্ৰ কুমাৰ দাসে বন্তি প্ৰজ্বলনেৰে আজিৰ ভূমিপূজন কাৰ্যসূচী শুভাৰম্ভ কৰে। আজি আমাৰ মাৰ্ঘেৰিটা মহকুমাৰ কাৰণে এইটো এটা গুৰুত্বপূৰ্ণ দিন, কাৰণ আমাৰ যিখন ইক' পাৰ্ক, সেই ইক' পাৰ্কত আমাৰ স্থানীয় বিধায়ক ডাঙৰীয়াই স্বৰ্গদেউ চাউলুং চুকাফাৰ এটা প্ৰতিমূৰ্তি তেওঁ ইয়াত বহুৱাবলৈ আমাৰ লগত আলোচনা কৰিছিল আৰু আজিৰ দিনটো তেখেতে বাছি লৈছিল যে আজি আমাৰ সেইটো তেখেতৰ প্ৰতিমূৰ্তি এটা আমাৰ ইক' পাৰ্কত প্ৰতিষ্ঠা কৰিবৰ কাৰণে। আৰু এইটো আমাৰ কাৰণে খুব শুভ লক্ষণ, কাৰণ তেখেতৰ যিটো পদক্ষেপ ল'লে, যিটো পদক্ষেপৰ কাৰণে আমাৰ সকলো ইয়াত একত্ৰিত হৈ আজি তেখেতৰ ভূমিপূজনৰ মূৰ্তি প্ৰতিস্থাপন কৰিবৰ কাৰণে আমি ভূমিপূজনৰ অনুষ্ঠানটো আজি আমি ইয়াত কৰিলোঁ। এইটোৱে আমাৰ গোটেই অসমীয়া জাতিৰ যিটো আমাৰ সমন্বয়, মই ভাবিছোঁ যে আমাৰ মাৰ্ঘেৰিটাত গোটেই বিভিন্ন ধৰণৰ জনগোষ্ঠী, জাতি, বৰ্ণ নিৰ্বিশেষে বহুত সকলো ধৰ্মৰ ইয়াত মানুহ থাকে আৰু সকলোৰে সমন্বয় সেতু হিচাপে আজি বিধায়ক ডাঙৰীয়াই আমাৰ স্বৰ্গদেউ চাউলুং চুকাফাৰ যি মূৰ্তি প্ৰতিষ্ঠা কৰিলে, এইটো এটা বৰ অতুলনীয় দিন আৰু এইটো এটা বৰ আমাৰ কাৰণে ভাল দিন, কাৰণ তেখেতৰ যিখিনি নিস্বাৰ্থভাৱে অসমৰ কাৰণে কৰি থৈ গ'ল, বৰ অসম গঢ়ি থৈ গ'ল, সেই বৰ অসমৰ যিখিনি তেওঁ আমাক দেখাই থৈ গ'ল, বৰ অসমৰ ভেটি যেনেকৈ গঢ়িলে, আমিও সকলো জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলো একাকাৰ হৈ আমি যাতে সকলোৱে বৰ অসম গঢ়িবলৈ আমাক সকলোৱে অৰিহণা খুবেই প্ৰয়োজন। আৰু আমি ইয়াতে আজি এই প্ৰতিমূৰ্তিটো স্থাপনৰ যোগেদি আমি প্ৰতিজ্ঞাবদ্ধ হ'ব লাগে যে বৃহত্তৰ অসমীয়া জাতি গঢ়াৰ ক্ষেত্ৰত সকলো বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলো একাকাৰ হৈ আমি বৃহত্তৰ অসমীয়া জাতি গঢ়াৰ কাৰণে আমি কাম কৰি যাব পাৰোঁ। সেইখিনি সেইটো বিধায়ক ডাঙৰীয়াৰ লগত মই পাতিলোঁ, তেখেতে দুমাহৰ ভিতৰত সেইটো কমপ্লিট কৰি দিম বুলি কৈছে। বাজেটটো কিমানমান হ'ব? বাজেটটোৰ বিষয়ে মই নাজানিম, যিমানটো খৰচ হয় আমাৰ ধৰক মিনাৰেল ফাণ্ডৰ পৰা, তাৰপৰা ফৰেষ্টৰ ফাণ্ড আছে, সেই ফাণ্ডৰ পৰা মিলাই মেলি বা বিধায়ক ডাঙৰে সেইখিনি সম্পূৰ্ণ কৰিম বুলি তেখেতে প্ৰতিশ্ৰুতি দিছে। আমি সেইদিনা আমাৰ MLA ডাঙৰীয়াৰ লগত আলোচনা কৰিছিলোঁ, তেখেতে প্ৰথমতে আমাৰ ইক' পাৰ্ক হিচাপে আছিল, ফৰেষ্ট ইক' পাৰ্ক। এতিয়া আমাৰ ৰাইজৰ মতামত লৈ আমি ই পাৰ্কখনৰ নাম স্বৰ্গদেউ চাউলুং চুকাফাৰ ইক' পাৰ্ক নামেৰে ৰাখিবলৈ আমি কথা পাতিছোঁ, ৰাইজৰ সহায় সহযোগত, ৰাইজৰ মতামতৰ ওপৰত ভিত্তি কৰি। মাৰ্ঘেৰিটা সমষ্টিৰ বিধায়ক ভাস্কৰ শৰ্মাই নিজৰ পুঁজিৰে চুকাফা প্ৰতিমূৰ্তি স্থাপন কৰা হ'ব বুলি তেখেতৰ প্ৰতিনিধি দিচেন টিপমিয়াই সংবাদ মাধ্যমৰ আগত জানিব দিয়ে। আজি আমাৰ মাৰ্ঘেৰিটাৰ কাৰণে এটা ঐতিহাসিক দিন। আজি মাৰ্ঘেৰিটাত বৰ অসমৰ প্ৰতিষ্ঠাপক চাউলুং চুকাফাৰ প্ৰতিমূৰ্তি স্থাপনৰ কাৰণে ভূমিপূজন হৈছে। ইতিহাসৰ যেতিয়া আমি পাত লুটিয়াই চাওঁ, তেতিয়া আমি দেখা পাওঁ যে একোটা জাতি, এখন দেশৰ বিকাশৰ অন্তৰালত কিছুমান মহান ব্যক্তিৰ লুকাই থাকে। সেই ব্যক্তিসকলৰ যি আদৰ্শ বা যি অৱদান, সেই অৱদানে প্ৰজন্মৰ পৰা প্ৰজন্মলৈকে জাতি, সমাজ আৰু দেশক মহীয়ান কৰি ৰাখে। আমাৰ সেই মহান ব্যক্তিসকলৰ প্ৰচেষ্টাতে এখন দেশৰ, এটা জাতিৰ ভাষা, সাহিত্য, সংস্কৃতি, ৰাজনীতি, সমাজ নীতি, বৰভেটি প্ৰতিষ্ঠা হয় আৰু তাৰ ফলতেই এখন দেশ সমৃদ্ধি পথত আগবাঢ়ে। ঠিক তেনেকৈ ত্ৰয়োদশ শতিকাৰ তৃতীয় দশকত আমাৰ এই প্ৰান্তত তাই যুৱক আহি উপস্থিত হৈছিল আজিৰ দিনটোতে, অৰ্থাৎ 16 আঘোণৰ দিনটোতে। আৰু সেই দিন ধৰি তেখেতে অসমীয়া জাতি গঠন প্ৰক্ৰিয়া যি প্ৰচেষ্টা হাতত লৈছিল, ইয়াত থকা জাতি, জনগোষ্ঠী, ভাষা, ধৰ্মাৱলম্বী সকলোকে একত্ৰিত কৰি হাত ৰাজ মাৰি এক ৰাজ কৰি অসমখনৰ বৰভেটি প্ৰতিষ্ঠা কৰিছিল। আৰু সেইজন মহান ব্যক্তিৰ আজি ইয়াৰ এটি পূৰ্ণাংগ প্ৰতিমূৰ্তি আমি স্থাপনৰ ক্ষেত্ৰলৈ আগবাঢ়িছোঁ। এই ক্ষেত্ৰত আমি প্ৰথমতে ধন্যবাদ জ্ঞাপন কৰিব লাগিব মাৰ্ঘেৰিটা সমষ্টিৰ সন্মানীয় বিধায়ক শ্ৰীযুত ভাস্কৰ শৰ্মাদেৱ। তেখেতৰ লগত আমি আহোমসভাৰ তৰফৰ পৰা যোগাযোগ কৰাত তেখেতে ইচ্ছা প্ৰকাশ কৰিছিল যে তেখেতে এটি পূৰ্ণাংগ প্ৰতিমূৰ্তি মাৰ্ঘেৰিটাত প্ৰতিষ্ঠা কৰিব আৰু তেখেতক কোৱাৰ লগে লগে তেখেতে এই ক্ষেত্ৰত পদক্ষেপ লৈ আজি ভোজন, এই যি ভূমিপূজন হৈছে, সেই ভূমিপূজনত তেখেত উপস্থিত থকা নাই যদিও তেখেতে সম্পূৰ্ণ ব্যক্তিগতভাৱে প্ৰচেষ্টাটো হাত লৈ ইয়াত এটি মাৰ্ঘেৰিটাবাসী ৰাইজক এটি পূৰ্ণাংগ চুকাফাদেৱৰ প্ৰতিমূৰ্তি তেখেতে আমাক প্ৰদান কৰিব আৰু তাৰ আজি প্ৰথম কাৰ্যসূচী হিচাপে আমি এই ভূমিপূজন কাৰ্যসূচী আৰম্ভ কৰিছোঁ। ধন্যবাদ।
মাৰ্ঘেৰিটাৰ পৰা ভৱানীগৰ প্ৰতিবেদন এন ইণ্ডিয়া। আন্ধী হো য়া তুফান, ছোটা ঘৰ য়া মকান, ये दीवारें सब झेलता है, मजबूती से सालों चलता है। बराक वैली की नई पहचान, मजबूती का दूसरा नाम वैली सीमेंट। वैली स्ट्रॉन्ग, वेरी स्ट्रॉन्ग।